কাইলৈ ৰাতিপুৱা সজাই দিব নেকি মেট্ৰিকৰ ৰিজাল্ট? বহুতৰে মনত এটাই প্ৰশ্ন যে 20 এপ্ৰিল অৰ্থাৎ কাইলৈ সজাই দিবনে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল? আজিৰ ভিডিঅ'টোৰ জৰিয়তে মই তোমালোকক জনাই দিম যে কাইলৈ সজাই মেট্ৰিকৰ ৰিজাল্ট দিবনে নাই। তো চেনেলটোত প্ৰথমবাৰ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টোত এটা লাইক কৰি কমেণ্টত জনাই দিয়া মেট্ৰিকৰ পাছত কলেজত গৈ কোনটো ষ্ট্ৰীমত পঢ়িবা, আৰ্টছ, ছায়েন্স নে কমাৰ্চ। আৰু এটা কথা, SSCৰ বহু ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলেও জানিব বিচাৰিছে যে কেতিয়া দিব SSCৰ ৰিজাল্ট। ভিডিঅ'টোৰ শেষত জনাই দিম যে কেতিয়া দিব SSC চূড়ান্ত পৰীক্ষাৰ ফলাফল, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। তো ছাত্ৰ ছাত্ৰীসকল, তোমালোকে জানা যে হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল যে 19 এপ্ৰিলৰ পৰা 21 এপ্ৰিলৰ ভিতৰত দিব মেট্ৰিকৰ ৰিজাল্ট, বাট 19 তাৰিখত দিয়া নহ'ল মেট্ৰিকৰ ৰিজাল্ট। বহুতেই হয়তো ভাবিব যে হিমন্ত বিশ্ব শৰ্মাই যিহেতু কৈছিল যে 19 এপ্ৰিলত মেট্ৰিকৰ ৰিজাল্ট দিব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 3টা তাৰিখ মেনশ্যন কৰিছিল, বাট কোনদিনা দিব সেইটো ডাইৰেক্টলি মেনশ্যন কৰা নাছিল। আজি যিহেতু 19 তাৰিখ গ'ল, এতিয়া বাকী মাত্ৰ 20 আৰু 21 তাৰিখটো। এতিয়া মই যদি কওঁ কাইলৈ দিব মেট্ৰিকৰ ৰিজাল্ট, তো বহুতে বিশ্বাস নকৰিব, কিয়নো কাইলৈ যে মেট্ৰিকৰ ৰিজাল্ট দিব সেইটো হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰা নাছিল। একচুৱেলি 21 তাৰিখত নিদিয়ে মেট্ৰিকৰ ৰিজাল্ট, 20 তাৰিখ অৰ্থাৎ কাইলৈ ৰাতিপুৱা 9 বজাত দিব মেট্ৰিকৰ ৰিজাল্ট। কাইলৈ যে মেট্ৰিকৰ ৰিজাল্ট দিব সেয়া সকলোতে উপলব্ধ আছে। প্ৰথমতে যদি কোনোবা এখন ৱেবছাইটত চাৰ্চ কৰা তেন্তে পাবা যে 20 এপ্ৰিল বুলি উল্লেখ আছে। আৰু এটা মোবাইল এপ্লিকেশ্যন আছে যাৰ দ্বাৰা ৰিজাল্ট লোৱা হয়, সেইটো আগতে অপেন কৰিলে ৰিজাল্ট কামিং চুন বুলি দেখুৱাইছিল, বাট এতিয়া অপেন কৰিলে পাবা যে ইয়াত ওপৰত তোমালোকে চাব পাৰিছা যে চেক ৰিজাল্ট নাও এটা অপশ্যন আছে, ইয়াত তোমালোকে ক্লিক কৰি ৰিজাল্ট চাব পাৰিবা। এণ্ড তলত চাব পাৰিছা যে আসাম বৰ্ড SSLC ৰিজাল্ট 2024 উইল বি ডিক্লেয়াৰ্ড অন 20 এপ্ৰিল 2024, অৰ্থাৎ 20 এপ্ৰিলত যে মেট্ৰিকৰ ৰিজাল্ট দিব ইয়াত উল্লেখ আছে। তো এতিয়া তোমালোকে কনফাৰ্ম হ'লা যে কাইলৈ দিব মেট্ৰিকৰ ৰিজাল্ট। এতিয়া তোমালোকক দেখুৱাম যে কেতিয়া দিব SSC চূড়ান্ত পৰীক্ষাৰ ফলাফল। এইখন এপ্লিকেশ্যনত যেতিয়া SSCৰ ৰিজাল্ট চেক কৰাৰ বাবে ক্লাছ 12 ছিলেক্ট কৰিবা, তেতিয়া ইয়াত পাবা যে ওপৰত চাব পাৰিছা যে চেক ৰিজাল্ট নাও অপশ্যন আছে, ইয়াতো তোমালোকে চেক কৰিব পাৰিবা ৰিজাল্টটো। এণ্ড তলত তোমালোকে চাব পাৰিছা যে আসাম SSEC SSC ৰিজাল্ট 2024 এক্সপেক্টেড টু বি ডিক্লেয়াৰ্ড অন দা ফাৰ্ষ্ট উইক অফ জুন 2020, অৰ্থাৎ তোমালোকৰ SSC চূড়ান্ত পৰীক্ষাৰ ফলাফল অহা জুন মাহৰ প্ৰথম সপ্তাহত দিয়া হ'ব বুলি ইয়াত উল্লেখ আছে।